হেল্ল' অসম বাই বন্ধুসকল খবৰ কেনেকুৱা আশা কৰিছোঁ ভালে আছে চাগে আজি আপোনালোকৰ সন্মুখত মই বটৰ স্মাৰ্টৱাচ এক্সটেন্ড কল প্লাছৰ আনবক্স কৰিম আৰু ইয়াৰ বিষয়ে ক'ম যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ বেল আইকন দবাব আহক আৰম্ভ কৰোঁ Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no এই ঘড়ীৰ বিষয়ে কওঁ যদি এই ঘড়ী আপোনালোকে দুটা ভাষাত চলাব পাৰিব হিন্দী আৰু ইংলিছ আৰু এই ঘড়ীত TNX টেকনলজি সাপোৰ্ট আছে আপোনালোকে AI নয়েজ কেনচেলেশ্যন পাব আৰু এই ঘড়ীত আপোনালোকে হাৰ্ট ৰেট আৰু ব্লাড অক্সিজেন ট্ৰেকিংও আছে আৰু ষ্ট্ৰেট মনিটৰিং আছে আৰু কল টেক্সট আৰু সোশ্যাল মিডিয়াৰো নটিফিকেশ্যন পাব আৰু এহৰ ওপৰত স্পৰ্টছ মোড আছে আৰু এই ঘড়ীখন IP60S ডাষ্ট সুইট এণ্ড স্প্লেছ ৰেজিষ্টেণ্টও আছে মিউজিক আৰু কেমেৰা কণ্ট্ৰোল কৰিব পাৰিব আৰু এই ঘড়ীত এডভান্স ব্লুটুথ কল সিস্টেমও সাপোৰ্ট আছে এতিয়া বাকচটো খুলি চাও ভিতৰ পৰা কি ওলাই এয়া প্ৰথমে ঘড়ীটো ওলাইছে সাইড কৰি থৈ লও আৰু চাও ভিতৰ পৰা কি ওলাই या स्टिकार केटामान दिसे আৰু চাৰ্জ দিব কাৰণে ডেটা কেবল এটা দিছে আৰু হিহতৰ বেলেগ প্ৰডাক্টৰ ফটো কেটামান দিছে আৰু থ্যাংক ইউ কাৰ্ড এটা দিছে আৰু ইউজাৰ মেনুৱেল দিছে আৰু ওয়াৰেন্টি কাৰ্ড দিছে আপোনালোকে 1 বছৰৰ ম্যানুফ্যাকচাৰিং ওয়াৰেন্টি পাব এতিয়া ঘড়ীটো অন কৰি চাও এসা দুটা ভাষা আছে ইংলিশ বা হিন্দী আপোনালোকে যিকোনো এটা সিলেক্ট কৰিব পাৰিব এটো এপ্লিকেশন ডাউনলোড কৰিলেহে ভিতৰত সোমাব পাৰিম এই ঘড়ী ডিসপ্লে কথা কও যদি এই ঘড়ীত আপোনালোকে 1.91 ইঞ্চ HD ডিসপ্লে পাব এই ঘড়ীখনৰ বডিৰ কথা কও যদি এই ঘড়ীৰ বেক সাইডে কমপ্লিট মেটাল বডি লগোৱা আছে ইয়াতে ভিডিওটো সামৰিছো আৰু এটা ভিডিওত এই ঘড়ীটোত আৰু কি আছে চলাই দেখুৱাম আৰু এই ঘড়ীৰ এপ্লিকেশনটো দেখুৱাম যদি এই ভিডিও আপোনালোকক ভাল লাগিছে তেনহলে লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছে তেনহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিও পাবলৈ বেল আইকন দবাব আশা কৰিছো আৰু এটা ভিডিওত লগ পাম ধন্যবাদ